ৰাজ্য কিা দেশত ইতিমধ্যে নিৰ্বাচনী যি গৰম বঁটা সেই নিৰ্বাচনী গৰম বতাহ দেখিবলৈ পোৱা গৈছে আৰু সেই সময়তে বি টি এ ডিত চৰ্চিত হৈ পৰিছে এগৰাকী সাংসদ নৱ কুমাৰ শৰণীয়াৰ নাম নৱ কুমাৰ শৰণীয়াই প্ৰথমে প্ৰাৰ্থিত্ব লাভ কৰিছিল নমিনেশ্যন দাখিল কৰিলে তাৰ পিছতে হঠাৎ গুৱাহাটী উচ্চ ন্যায়ালয়ে সেই নমিনেশ্যনত বাধা আৰোপ কৰিলে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গ'ল গণ সুৰক্ষা পাৰ্টীৰ তৰফৰ পৰা গণ সুৰক্ষা পাৰ্টীৰ তৰফৰ পৰা বিনীতা ডেকা নামৰ এগৰাকী প্ৰাৰ্থীক নিক্ষেপ কৰিলে বা এগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰিলে নৱ কুমাৰ শৰণীয়া বা গণসুৰক্ষা পাৰ্টীয়ে দুহেজাৰ ঊনৈছ চনৰ বাইছ ছেপ্তেম্বৰ তাৰিখে যিহেতু গণসুৰক্ষা পাৰ্টী গঠিত হৈছিল আপোনাৰ নেতৃত্বত আৰু তাৰ পিছৰে পৰা যদি আমি কওঁ দুহেজাৰ চৈধ্য আৰু দুহেজাৰ ঊনৈছ বৰ্ষত বীৰ দৰ্পে নৱ কুমাৰ শৰণীয়া সাংসদ হ'ল আৰু তাৰপিছত দুহেজাৰ চৌব্বিছ আপুনি আপুনি জানিব বিচাৰিম যিহেতু নিৰ্বাচন তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ৰৈছে এই মুহূৰ্তত অনুভৱ কেনেকুৱা যিহেতু আপুনি প্ৰথমে আপুনি প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল নমিনেশ্যন দাখিল কৰিলে তাৰপিছত হঠাৎ ক'ৰবাত নহয় ক'ৰবাত কিবা এটা বিজুতি ঘটিল এই মুহূৰ্তত বিনোটা ডেকাক যিটো আপুনি প্ৰক্ষেপ কৰিছে কি ক'ব অনুভৱ চাওক প্ৰথম কথাটো মই অলপ কি কয় ৰাইজৰ দুখত মই মৰ্মাহত মই নিজে এম পি হোৱা নাই মইতো ক'বলগীয়া কৰা নাই কিন্তু ৰাইজ যথেষ্ট দুখ পাইছে তেওঁলোকে নৱসইনাক মনে প্ৰাণে হৃদয়ৰ পৰা জানিছিলে পাইছিলে বা বিচাৰে ৰাইজে আপোনালোকে দেখিলেই গম পাওঁ ৰাইজে এটা কথা আছিল নৱসন্যাক কেন্দ্ৰীয় হ'লেও কেম্পেইনৰ দৰকাৰ নাছিল কিন্তু বিনোদা ডেকা হোৱাৰ লগে লগে অলপ নতুন নিচিনা হৈছে কেম্পেইনৰ দৰকাৰ হৈছে কিন্তু মই এটা কথা নিশ্চিতভাৱে কৈছোঁ যে বিন্দা ডেকা এইবাৰ কোকৰাঝাৰ লোকসভাৰ পৰা এক নম্বৰ কোকৰাঝাৰ লোকসভাৰ পৰা তেওঁ এম পি হিচাপে নিৰ্বাচিত হৈ যাব আৰু কোকৰাঝাৰ বাসীৰ বাবে সৌভাগ্য যে প্ৰথম মহিলা কেণ্ডিডেট হিচাপে তেওঁ ইয়াত কিন্তু এম পি হ'ব আৰু দ্বিতীয়তে বিন্দা ডেকাক আমি আচলতে জি এছ পিৰ পৰা ৰিক্ৰুট কৰিছিলোঁ যে আমাৰ বিশেষকৈ ইঅ্ছাম মহিলাসকলক যাতে আমি ইণ্টাৰপ্ৰেন বনাব পাৰোঁ তেওঁলোকৰ বিভিন্ন মানে এম এছ এম ই আণ্ডাৰ যাতে মানে ৰেজিষ্ট্ৰেশ্যন কৰাব পাৰোঁ বিনামূলীয়াকৈ এইধৰণে অনা হৈছিলে কাৰণ আমাৰ বিশেষকৈ কোকৰাঝাৰ সমষ্টি বা দৰং ওদালগুৰি যথেষ্ট দুখীয়া ইয়াত কোনো ইণ্ডাষ্ট্ৰী নাই কোনো এই নাই গতিকে আমাৰ কথা যে ৰাইজবিলাকে বা ডেকাবিলাকে যাতে সৰু সুৰা কিবাকিবি ব্যৱসায় কৰি খাব পাৰে কিন্তু সেই মুহূৰ্ততে মই এটা কথা সুধিছিলোঁ যে তোমাৰ চাৰ্টিফিকেট আছে নাই ক'লে চাৰ্টিফিকেট আছে গিৰিয়েকক মই কৈছিলোঁ যদি কেতিয়াবা এনেকুৱা দিন আহে যে ইলেকশ্যন খেলাৰ তেতিয়াহ'লে ক'লে দাদা আপোনালোকে যেনেকৈ আগবঢ়ায় এইধৰণে বিনটা ডেকা কেণ্ডিডেট হ'ল আৰু আমি আজি প্ৰায় পাঁচদিন হ'ল আমাৰ কেম্পেইন বিন্দা ডেকাক লৈ আমি বিভিন্ন জেগাত গৈছোঁ ৰাইজে এটা কথাই কৈছে যে ভোটটো নৱসৰণ্য তাতে যাব বৃন্দা ডেকাৰ নামত দহ লাহেটত ভোট দিব কাৰণ তেওঁলোকে এতিয়াও বিশ্বাস কৰে যদিও প্ৰমোদে কৈছে নৱসৰণীয়া ৰাজনৈতিকভাৱে শ্বহীদ হ'ল কিন্তু মই ভাবোঁ নৱসৰণীয়া ৰাজনৈতিকভাৱে শ্বহীদ তেওঁলোকে কৰিব নোৱাৰে কাৰণ নৱসৰণ্য ৰাইজৰ মাজত আছে কিন্তু প্ৰমোদ বৰ তেওঁ চাৰি চাৰি বছৰ নহওঁতে কিন্তু ৰাইজৰ পৰা বিদায় লৈছে আপোনালোকে মই কথা নকওঁ আপুনি বি পি এফৰ যদি ভিডিঅ'বিলাক চাই কিন্তু দেখিছোঁ যে ছজিনা এথপা দিছিলে মহিলা এজন তাই মানে মোক পেটেকাই লৈ গুচি গৈছে কাৰণ প্ৰথম ইমানেই বেয়া পাইছে মানুহখিনি আৰু আমাৰ যিখিনি ভোটাৰ ৰাইজ তেওঁলোকৰ এটাই কথা যে টৰ্চলাইটৰ বিকল্প নাঙল ট্ৰেক্টৰ হ'ব নোৱাৰে সেইটো নাঙল ট্ৰেক্টৰ হ'ব নোৱাৰে আপোনালোকে দেখিব চাৰিদিন সময় আছে চাৰিদিনত এনেকুৱা হাৱা বলিব ইতিমধ্যে হাৱা বলা আৰম্ভ হৈ গৈছে যে আমি দুই হাজাৰ চৈধ্য চনৰ যিটো ফিফটি টু পাৰ্চেণ্ট আছিল আমি ভোট পাইছিলোঁ আমি তাৰ ৰেকৰ্ডটো ভাঙিব আমি চাই আছোঁ ৰাইজৰ মাজত ৰাইজৰ মাজত সাধাৰণ লোকসকলৰ বিভিন্নজনে ক'ব বিচাৰিছে এইবাৰ যিখন নিৰ্বাচনী যুঁজ সেই নিৰ্বাচনী যুঁজখন বোলে জি এছ পি অৰ্থাৎ গণসুৰক্ষা পাৰ্টী আৰু বিজেপিৰ মাজত হ'ব তাত কোনো ধৰণৰ ফেক্টৰ নহ'ব কংগ্ৰেছ ইউ পি পি এল কথাটো সঁচা নে বিচাৰ হয় বি পি এফ কংগ্ৰেছ বা তৃণমূলক ফেক্টৰ নহয় কিন্তু ইউ পি পি এলে কৌশলগতভাৱে কোৱাইছে যে বিজেপি আৰু গণসক্ষম বিজেপি আৰু গণসক্ষম কাৰণ বিজেপি সেইটোৱে নাই ইভেন বিজেপিৰ মানুহখিনিয়েও কৈছে যে ইয়াত পদুম ফুলৰ বিকল্প কিন্তু কেতিয়াও মানে ট্ৰেক্টৰ হ'ব নোৱাৰে আৰু আপোনালোকে দেখিছে যে চিফ মিনিষ্টাৰ ডাঙৰীয়াই এতিয়ালৈকে ঊনৈছখন প্ৰগ্ৰেম দিছে অলিয়ে গলিয়ে প্ৰগ্ৰেম দিছে যোৱাকালি আমাৰ ৰঞ্জিত দাস ডাঙৰীয়াই মিটিং কৰিছে তেওঁলোকে এটা কথাই কৈছে এইবিলাকতো টচৰে মানুহ টচ যিহেতু নাই টচ নহ'লে আপোনালোকে ট্ৰেক্টৰত ভোট দিয়ক ঠিক তেনেকে আমাৰ বৰমা অঞ্চলতো গৈছিলে যে মহিলাবিলাক বিভিন্ন ধৰণৰ উৰুণ দিন কিবা দিন এনেকে ধৰক মানিছিলে কিন্তু মহিলাবিলাক যেতিয়া গম পালে উন্নয়ন ভুৱা এইবিলাক তেতিয়া কিন্তু ৰঞ্জিত দাসতো পলাব লগা অৱস্থা হৈছে চিফ মিনিষ্টাৰ আজিও মিটিং হৈছে আপোনাৰ শ্ৰীৰামপুৰত গাড়ী কিন্তু মানুহতকৈ বেছি আছে কিন্তু মানুহে কম আছে গাড়ী বেছি আছে গতিকে অলৰেডি তেওঁলোকেও গম পাই গৈছে কেৱল তেওঁলোকে কনভিনচ কৰিব গৈছে বিজেপি ভালপোৱা মানুহখিনি যে পদুম ফুলৰ জেগাত আপুনি ট্ৰেক্টৰক ভোট দিয়ক কিন্তু ট্ৰেক্টৰৰ মানুহে জানে ট্ৰেক্টৰ মানে বুলডোজাৰ গতিকে বুলডোজাৰ যে এই জিকাৰ পিছত তেওঁলোকৰ মাথাত পৰিব সেইটো ৰাইজে জানে মই সৰু দুটামান কথা কৈছোঁ যোৱা তিনিদিন আগতে মই গৈছিলোঁ বৰপথাৰলৈকে তাত এছ এছ বিয়ে আমাৰ মানুহ এঘৰৰ ৰাজবংশী মানুহ এঘৰৰ ঘৰৰ পৰা তেওঁলোকে বিক্ৰী কৰা কাঠখিনি লৈ গৈছে গছখিনি তেওঁলোকে এনে কৈছে যে আপোনালোকে ফৰেষ্টৰ মাটিত আছে আপোনালোকে ইয়াৰ অধিকাৰ নাই গতিকে আপোনালোকে এইটো কৰিব নোৱাৰে কৈছে তামোলৰ কাঠ ভাঙি মানে আমি চিঙি মেলি লৈ যাম মানুহখিনি যথেষ্ট দুখ পাইছে কষ্ট পাইছে তেওঁলোকে কৈছে যে হিৰাচাৰ নোহোৱা বুলি শুনাৰ লগে লগে ইমান অহংকাৰী হৈ গৈছে ঠিক তেনেকৈ কচুগাৰ হৈছে আমাৰ আদিবাসী ভাই সকলো জানে এই সাধাৰণ গছৰ ঠানি ঠানি ডাল চাল বিক্ৰী কৰি চলে তেৰখন ট্ৰেক্টৰত তেওঁলোকে ভাঙি চিঙি চুৰমাৰ কৰাই নহয় এইটো মানে তেওঁলোকক এছ এছ বি ধৰি লৈ গৈছে আৰু সেইখিনি কিন্তু আমাৰ ইউ পি পি এলৰ মানুহ অৰ্থাৎ ফেৰেংগাই যিখিনি চিপাহী বনাইছে ফৰেষ্টৰ সেইখিনি গোটেই কামখিনি কৰিছে তেওঁলোকে যদি ভাবিছে হীৰাঘৰণা নহয় পিছত তেওঁলোকে কি কয় হৃৰা ঘৰ থাকোতে আমি চাৰি তাৰিখলৈ এম পি হৈ আছো ইলেকশ্যনৰ কাৰণে হয়তো ডিফাং হৈ আছে এতিয়াই যদি তেওঁলোকে অত্যাচাৰ কৰিছে ইয়াৰ পিছত কি হ'ব বিনীত আগবঢ়াই দিলে আপুনি কিমান দূৰ ভাবে বিনিতা ডেকা আপোনাৰ বিপৰীতে বিনীত ডেকা হৈছে বা আপোনাৰ পাৰ্টীৰ ফালৰ পৰা বিনিতা ডেকাক প্ৰক্ষেপ কৰিছে আপোনাৰ মাজত যিটো জনপ্ৰিয়তা আছে বা আপোনাক ৰাইজে যিমান দূৰ ভাল পায় বিনিতা ডেকাৰ ওপৰত সিমানখিনি আস্থা বা সিমানখিনি আশা আস্থা ৰাখিব বুলি আপুনি ভাবেনে চাওক আমি বিনিতা দল এই কথাখিনি পাতিছোঁ তোমাক ৰাইজে ভোট দিব একমাত্ৰ নৱ হয়নে আৰু আমাৰ জি এছ পি আৰু অবৰ ৰাইজৰ মানে চেণ্টিমেণ্টৰ কাৰণে তুমি কেৱল ৰাইজৰ লগত থাকিব লাগিব ৰাইজৰ হৈ কাম কৰিব লাগিব নবহৰ নিচিনাকৈ এই কথাত তেওঁ সহমত দিছে আৰু চাওক আমি জানো যে পুখুৰীত মাছ থাকিলে ধৰি খাওঁতে বেছি সময় নালাগে কিন্তু সাঁকৰি সাগৰত থাকিলে এইটো সম্ভৱ নহয় সেইকাৰণে আমি এই জি এছ পি পাৰ্টি গঠনত যোৱা বিগত দুটা বছৰ ধৰি আমি সামাজিক ৰাজনৈতিকভাৱে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এই সংগঠনক আমি খাড়া কৰাইছোঁ আৰু যাৰ কাৰণে আজি জি এছ পিৰ প্ৰায় পঁচিছশ বা ত্ৰিছজন মানে কেণ্ডিডেট ইতিমধ্যে বিভিন্ন জেগাত ইলেকশ্যন খেলিছে বা খেলিব গৈ আছে আৰু আমি কোকৰাঝাৰলৈ দৃঢ় বিশ্বাসে আৰু চাৰি পাঁচটা সময়তে আমি জিকি আহিম সেইকাৰণে কৈছোঁ যে অসমৰ পৰা মই সাধাৰণ নৱসইনাই গৈ যদি এইখিনি কাম কৰিব পাৰিছোঁ যিখিনি আমাৰ পিতৃ পুৰুষে বা আমাৰ বৰ্তমানৰ বাঘা বাধাঘা নেতাসকলে কৰিব পৰা নাই মই বোলো কেডিত গছটো কোকৰাঝাৰ মানে ৰাইজ মানে এই ৰাইজে আমাক আদৌ সদৰকৈ মৰমকৈ এম পি বনাইছে যাৰ কাৰণে আমি এখন বহল সাগৰ পাইছোঁ আৰু সাগৰত আমি সাঁতুৰিব পৰাই চেষ্টা কৰিছোঁ কেতিয়াবা দপচুপ খাব পাৰোঁ ডাঙৰ কথা নহয় কিন্তু এইটো ঠিক যে আমি থাকেই জীৱনত উত্থান পত সেইকাৰণে কৈছোঁ যে ৰাইজ আজি মিয় মান হৈছে আমি ওলাই হাতত চবে হাঁহি মাতি আহিছে ইয়াতো দেখিব আপুনি ইয়াত এশজনৰ নিৰান্নব্বৈজনে দূষিত যে নৱসেনা টিকেট পোৱা নাই চবেই কৈছে আমি কি কৰিম উপায় দিছোঁ এতিয়া উপায় আহিছে ইতিমধ্যে বি পি এফ বি পি পি এলে বা এইটো কথাই প্ৰচাৰ চলিছে বিজেপি যে টৰ্চলাইট নাই নৱসেনাই নাই আপোনালৈ কি কৰিব আপোনালৈ ট্ৰেক্টৰ নালয় কিন্তু মই আজিও কৈছোঁ যে কোকৰাঝাৰত টছৰ বিকল্প নাঙল টেক্টৰ নহয় নৱসেনাৰ বিকল্প কোনো খাম্পা কোনো মানে কি কয় আমাৰ জয়ন্ত নহয় নৱসেনা জেগাত মিনটা টেকা হ'ব পাৰে আৰু মিনটা টেকা যিহেতু সু শিক্ষিতা চি আই টি ফাৰ্ষ্ট বেষ্টৰ পাঞ্জাৱৰ বেট চালা কৰিছে চাকৰি বাকৰি কৰি আহিছে ৰাইজৰ কাম কৰিম বুলি ওলাই আহিছে গতিকে মই ভাবোঁ তেওঁক আমি এবাৰ পৰীক্ষা কৰি চোৱাটো ভাল আৰু আমি যিহেতু আছোঁ আমি ভালকৈ গাইড কৰিম আমি নিশ্চিত যে কোকৰাঝাৰৰ ৰাইজৰ ওপৰত যদি কোনোবাই ভাবিছে অত্যাচাৰ উৎপাদন কৰিম তেনেকুৱা বাদলা ল'ম সেইটো ভুল কথা নৱসেনা থাকোঁতে এইটো হ'ব নিদিয়ে এতিয়া কথাটো হ'ল যেতিয়া আপুনি নমিনেশ্যন প্ৰদান কৰিছিল নমিনেশ্যন দাখিল কৰাৰ পূৰ্বে আপোনাৰ জাতিগত প্ৰমাণ পত্ৰ আছিল বড়ো কছাৰী জনজাতি মূলৰ বুলি তাৰপিছত আপুনি যেতিয়া নমিনেশ্যন প্ৰদান কৰিছিলে সেই সময়ত কিন্তু নমিনেশ্যনত আপুনি ৰাভাৰ জনজাতি মূলৰ বুলি আপুনি সেই নমিনেশ্যন প্ৰদান কৰিছিলে তাৰপিছতেই হঠাৎ আপোনাৰ সেই যি নমিনেশ্যন বা আপোনাৰ নিৰ্বাচন যি কেৰিয়াৰ ৰাজনৈতিক কেৰিয়াৰ কেৰিয়াৰত অকণমান হ'লেও ক'ৰবাত নহয় ক'ৰবাত আঘাত আনিলে উচ্চ ন্যায়ালয় হিমন্ত বিশ্ব ডাঙৰীয়াক এই কথাটো সুধিব লাগিব আপুনি আমাৰ কি কয় ৰণজ বিঘু ডাঙৰীয়াক এই কথাটো সুধিব লাগিব ট্ৰাইবেল সংঘ আদি কৰি নেতাবিলাকক কাৰণ যিখিনি দাস ডেকা শৰণীয়া বৰা হাজৰিকা চৌধুৰী মহলীয়া এই উপাধীন লোকসকলক সময়ে সময়ে তেওঁলোকে কেতিয়াবা কছাৰী কেতিয়াবা বৰ কছৰাই কেতিয়াবা ৰাভাইছে তেওঁলোকে চাৰ্টিফিকেট দিয়ে কাৰণ নৱসহনাই ব্যক্তিগতভাৱে চাৰ্টিফিকেট ল'ব নোৱাৰে কাৰণ দুই হাজাৰ ন চনলৈকে দহ চনলৈকে আমি যিহেতু আণ্ডাৰগ্ৰাউণ্ড আছিলোঁ নাইনটিন এইট্টি ছিক্স এইট্টি ফাইভত আমি যেতিয়া ক্লাছ মেট্ৰিক পাৰ হ'ব ক্লাছ স্কলাৰশ্বিপ লাগিছিল তেতিয়া আমাক ৰাভা হিচাপে চাৰ্টিফিকেট দিয়া হৈছিলে কিন্তু আমি বিগত সময়খিনি আণ্ডাৰগ্ৰাউণ্ড হৈ থকাৰ কাৰণে ঘৰৰ মানুহে মাদাৰে বিশেষকৈ ক'ত কি থৈছিল কোনো বিচাৰি পোৱা নাছিল আৰু সেইটো প্ৰয়োজনো নাছিল কাৰণ দুহেজাৰ ন চনত প্ৰমীলা আদি ব্ৰহ্মই এই সংগঠনবিলাকৰ লগত সিদ্ধান্ত লৈ কেনে চং কেবিনেট মিনিষ্টাৰ তেওঁলোকে সিদ্ধান্ত কৰিছিল এই মানুহখিনি বড়ো কছাৰী মূলৰ মানুহ হয় এলোকক আমি বড়ো কছাৰী চাৰ্টিফিকেট দিব লাগে তেতিয়া চাৰ্টিফিকেট প্ৰদান কৰিছিলে তাৰপিছত দুবাৰকৈ এম পি হলো যিখন চৰকাৰে চৰকাৰৰ মিনিষ্টাৰে এইটো সিদ্ধান্ত লৈছিল তেওঁলোকে যদি তাত মই কি ক'ব লগা আছে প্ৰমীলা ৰাণী ব্ৰহ্মৰ দিনতে সিদ্ধান্ত নহয় তৃতীয়তে আমাক যিটো চাৰিটা কাৰণত আমাক গ্ৰাউণ্ডত মানে হেৰি কৰিছে প্ৰথম গ্ৰাউণ্ডটো হ'ল যে চাৰ্টিফিকেটখনত ৰাভা আৰু বড়ো আছিলে বড়োটো কাটি ৰাভা আছে তেওঁলোকে এটা ইনিচিয়েল লাগিছিল আমাৰ উকিলে কৈছে যে এইজন কানা আছিল নেকি ডিচিজন তেওঁ কিয় চুৰি কৰিছিলে কাউণ্টাৰ চাইন কৰিছিলে তেওঁৰ সন্মুখতে হৈছে একে মানুহে একেজনে লিখিছে একেজনে কাটিছে গতিকে সেইটো মৰ দৰ নহয় ফলটো তেওঁলোকৰ দুই নম্বৰ কথাটো তেওঁলোকে নলবাৰীত তেওঁলোকে মানে হেৰি নাই বুলি কৈছে ৰেকৰ্ড নাই বুলি কৈছে ৰেকৰ্ড কি কৈছে যে এইট্টি ছিক্সৰ ৰেকৰ্ড নাই তেওঁলোকৰ এইট্টি নাইনৰ পৰা ৰেকৰ্ড আছে এজ পাৰ এভিডেন্স এক্ট তাত কোৱা হৈছে বিছ বছৰৰ আগৰ যদি ডকুমেণ্টছ কাৰোবাৰ চৰকাৰৰ নাথাকে যাৰ হাতত থাকে তেওঁ ভেলিড মোৰ হাতত আছে যেতিয়ালৈকে তেওঁলোকে নহয় বুলি তেতিয়ালৈকে মই মই লিগেল সেইটো তেওঁলোকে কাটিব নোৱাৰে তিনি নম্বৰ কথাটো যে আমাৰ তাতে বড়ো বা ৰাভা বুলি বড়ো কাটি ৰাভাটো আছে কিন্তু ট্ৰাইবেল হওক যিখন লিষ্ট আছে তাতে কৈছে যে এইখন চাৰ্টিফিকেট লোৱাটো হয় নৱৰণ্য নামটো আছে কিন্তু তাত তেওঁ কোন কাষ্টৰ মানুহ সেইটো নাই সেইটো ভুলটো মোৰ নহয় কাৰণ তেওঁলোকে হেৰি কৰাৰ সময়ত তেওঁলোকে ল'ব লাগে কাৰণ এটা কথা প্ৰমাণ হৈছে যে এইখন চাৰ্টিফিকেট জেনুৱেন মোৰ তাত ফটো নাছিল তেওঁ তাতে ফটো আছে গতিকে ৰিটাৰ্ণিং অফিচাৰৰ এটাই মাত্ৰ ৰেচপঞ্চি এইখন জেনুৱ হয় নে নহয় এইখন তেওঁলোকে ইছ্যু কৰা হয়নে নহয় সেইটো চাবলৈ তেওঁকো চাব নালাগে তেওঁ কিন্তু তেতিয়া সেইটো কাম কৰা নাই তেওঁ ইলিগেলি কামটো কৰিছে আৰু চাৰি নম্বৰ কথাটো তেওঁলোকে কৈছে কেছ চলি আছে কেছ চলি আছে দুই হাজাৰ এঘাৰ চাৰ্টিফিকেটত কাৰণ যেতিয়া আপোনাৰ নমিনেশ্যন খাৰিজ কৰা হ'ল আপোনাক সাংসদৰ বা সংসদীয় নিৰ্বাচনৰ পৰা আঁতৰাই দিয়া হ'ল তাৰপিছতো কিন্তু আপুনি বৰ্তমান সময়ত মৌনো হৈ আছে ইলেকশ্যনৰ কাৰণে নে আন কোনো কাৰণ আছে চাওক এইটো আমি পোন্ধৰ দিন সময় আছে অলৰেডি ঊনৈছৰ পৰা বিছত আমাৰ একৈছত কেঞ্চেল কৰিছে একৈছত পোন্ধৰ দিন হিচাপ কৰক সেই সময়ৰ ভিতৰত আমি এটা ফাইল কৰিব লাগিব অলৰেডি ৰেডি হৈ আছে ফাইল হৈ যাব দ্বিতীয়তে আকৌ হাইক'ৰ্টত তিনিমাহ টাইম আছে তিনিমাহতো আমি ফাইল কৰিব লাগিব আৰু এইখিনি সময়ত ইলেকশ্যন এওঁলোকে বিচাৰিছিল নৱসেনাই এইবিলাকত লাগি থাকক এওঁলোকে বিচাৰিছিল নৱসেনাই দোষ কৰি শুই বহি থাকক চাওক মই এজন কামাণ্ডাৰ হিচাপে ইয়াত কৈছোঁ মই নৱসেন্যা থাকিলে ইয়াত হিন্দুৱেই কওক মুছলিমেই কওক গছ ঝাৰচিবিলাকে মোৰ নিজৰ গোষ্ঠীৰ মানুহ বুলি ভাবে ঠিক তেনে বেংগলী মুছলিম আদিবাসী তেওঁলোকো ভাবে যে নৱসেনা আমাৰ ঘৰৰ পৰিয়ালৰ মানুহ বাকী আমাৰ মেইনচিমৰ আছামিজ মানুহেতো ভাবে যে নৱসেনাটো যিহেতু তেওঁলোকে গছাৰী মানুহ হয় তেওঁলোকে অসমীয়া জাতি গ্ৰন্থে ভাগ লৈছিল গতিকে তেওঁলোক বেলেগ মানুহ নহয় সেই হিচাপত আমি দুখ কৰি যদি থাকোঁ যুদ্ধততো কেতিয়াবা হৰাজিকাও থাকে কেতিয়াবা দুই এজন সৈনিক আহত নিহতও হয় কিন্তু সেইবুলি যুদ্ধ হেৰি পলাব পাৰিব নেকি আপুনি যুদ্ধটো কৰিবই লাগে সেইকাৰণে আমি ৰাইজক কৈছে যে যুদ্ধ কৰা প্ৰথম কোকৰাঝাৰ চিট ওলাই লোৱা এম পি যাই দেখুওৱা তাৰপিছত বাকী কৰি থকা যিহেতু সময় আছে আমাৰ সেইকাৰণে কৈছোঁ যে যদি মই বিছ তাৰিখে কেছ কৰাৰ পিছত একৈছ বাইছ তাৰিখে আমি যদি নমিনেশ্যন এক্সেপ্ট হ'লেহেঁতেন ইয়াত মাত্ৰ ভোটৰ আগদিনা হ'লেহেঁতেন ৰাইজে মাতে গম পাব লাগে যে নৱসেনা আছে ইয়াত কোনো কেম্পেইনৰ দৰকাৰ নাছিলে গতিকে সেইকাৰণে কৈছোঁ যে আমি যুদ্ধহেদি পলা নাই আৰু যিবিলাকে কৈছে যে নৱসেনা ৰাজনৈতিক যুঁজ হাৰি গৈছে শ্বহীদ হৈছে আজি প্ৰমোদাঙৰ চাৰি বছৰ হয় নে চাৰি বছৰ নহয় এই অৱস্থা আপোনালোকে যিটো কৈছে বিজেপি হয় বিজেপিৰ ৰেচত আছে কিন্তু ইণ্টাৰেষ্টিং কথা বিজেপিৰ চিম্বল নাই কিন্তু ইউ পি পি এলৰ ৰেচত নাই অৰ্থাৎ বি পি এফ ইউ পি এল দুইটো জিকা পইণ্টত কোনো নাই তেওঁলোকে তিনি লাখৰ ভোট ক্ৰছ কৰিব নোৱাৰে আপুনি কি ভাবে এই নিৰ্বাচনত কাৰ লগত আপোনাৰ পাৰ্টীৰ টক্কৰ হ'ব বুলি ভাবে মই আগতে কৈছিলোঁ যে হয়তো বিন্দা ডেকা হোৱাৰ কাৰণে আমাৰ দুই লাখৰ জেগাত ডেৰ লাখলৈকে মাৰ্জিনটো আহিব কিন্তু ইউ পি পি এল বা বি পি এফ কোনো কাৰণতে যুঁজাৰ

যেতিয়া আমাৰ আদিবাসীৰ আক্ৰমণ হৈছিল মই সিদিনা পাৰ্লিয়ামেণ্টত আহি কেৱল ভয় দিছিলোঁ জোতা এটা জোতা খুলিব পৰা নাই এটা জোতা খুলিছিলোঁ লগে লগে আমাৰ ল'ৰাবিলাক এখন বাঢ়িলে আমাৰ বিশেষকৈ আপা কি কয় নেচলা আদি কৰি এছ টি এফ যিবিলাক আমাৰ জাতীয় দল সংগঠন আছে আদিবাসীৰ তেওঁলোকে বোলে চাই এনেকুৱা আমাৰ ওপৰত এটাক হৈছে আমি একমাত্ৰ দেৰি কৰা নাই তৰুণ গগৈৰ পৰা আৰম্ভ কৰি একদম হোম মিনিষ্টাৰ ৰাজনাথ সিঙলৈকে আমি কথা পাতিছোঁ কথা পাতি লগে লগে তাৰপিছত গোটেইখিনি মানে মোটামুটি যিটো হয়তো সেইবাৰ একেবাৰে আদিবাসী শেষ কৰাৰ ধন্ধা আছিল চৌব্বিছ ঘণ্টাত আমি যুদ্ধ শেষ কৰি দিছোঁ এক ইয়াৰ পিছত তৰুণ গগৈ আমি যেতিয়া আলোচনা কৰোঁ আমি গগৈক কৈছিলোঁ যে আপুনি হয় মানে সিহঁতক বন্ধ কৰক নহ'লে বন্ধু মোক দিয়ক আমি ৰাইজক লৈ বন্ধুক লৈ ডিউটি দিয়া আৰম্ভ কৰিম এতিয়া গগৈ মই কেৰাহীকে চাই কৈছে আপুনি কি কথা কয় বোলে আপোনাৰ নিচিনাই চি এম এটাক মই কি কথা ক'ব লগা আছে কাৰণ দুহেজাৰ বাৰত আপোনালোকে সেই নাটকখন কৰিলে মানুহে আধা আধি মানুহ পলাব লগা হ'ল গতিকে আমাৰ এনেকুৱা স্থিতিৰ কাৰণে তেওঁলোকে আচলতে অল আউট অপাৰেচন দিব বাধ্য হৈছিল মই যেতিয়া গৈ দেখিছিলোঁ আমাৰ ঢেকীয়া জুলি ফালে মানুহখিনিয়ে কৈছে যে এইফালে সদায় এন ডি পি অহা যোৱা আৰ্মি সন্মুখতে কাৰণ তেতিয়া মানে নাৰ্গতিক মানে অলপ এই যে কি কয় ভাং চাং তেওঁলোকে সেইফালেদি পাৰ হয়তো এইবিলাক কাৰণত তেওঁলোকৰ অলপ ইনভলভমেণ্ট আছে আমি গোটেই কথাখিনি যে সময় দৃষ্টি ক'লো কোৱাৰ পিছত অল আউট অপাৰেচন হৈ গ'ল ঠিক তেনেকৈ প্ৰতিটো বিপদৰ সময়ত আমি ৰাইজে আছোঁ আৰু এটা কথা আমাক কয় যে উন্নয়নৰ কথাটো চাওক উন্নয়নৰ পাতটো চৰকাৰবিলাকৰ ইয়াত বি টি চি চৰকাৰ আছে ইয়াত অসম চৰকাৰ আছে উন্নয়নৰ এম পি কোনো পাঠ নাই যাৰ কাৰণে এম পি ফাণ্ড কাটি দিছে মোদীয়ে কোনো একো মাতা নাই কাৰণ এম পিটো নাই বুলি এইধৰণৰ কথাখিনি সেইকাৰণে আৰু আপোনালোকে দেখাওক মই অলপ চিম্প্লিচিটিত বিশ্বাস কৰোঁ মই আগতেও এনেকুৱা আছিলে এম পি থাকোতে আজিও এনেকুৱা কালি এনেকুৱা থাকিম গতিকে ৰাইজৰ ফালৰ পৰা এইটোৱে ভাবে যে নৱসেনাই তেওঁলোকে ওচৰতে পায় ফোন কৰিলে পায় লগ ধৰিবলৈ পায় সেইকাৰণে বিভিন্নজনে কৈছে নৱ কুমাৰ শৰ্ণীয়াক যদি ফোন কৰে ৰাতি যদি দহ এঘাৰ বাৰ বজাতো ফোন কৰে নৱ কুমাৰ শৰ্ণীয়াই ফোনটো ৰিচিভ কৰে তাৰ উত্তৰ দিয়া বুলি কৈছে বিভিন্নজনে কথাটো সঁচা নে মিছা এনেই কৈছে নাই নিশ্চিতভাৱে নিশ্চিতভাৱে আমি আমাৰ ফোন সদায় হেৰি থাকে আমি কোনো কাৰণে ৰাতি ভুৱা কথা নাই হয় কিছুমান মানুহে আমাক অলপ দহ বিছটা ফোন কৰি অলপ আমনিও কৰে তেওঁলোকক কেতিয়াবা গালিও দিওঁ কিন্তু নৱসেনে কেতিয়াবা গালি নিলেও তেওঁলোকে ভাল পায় কাৰণ ঘৰৰ পৰিয়াল হিচাপে আমি গালিয়ে দিওঁ আমি কোনো আখেজ বা কিবালৈ নহয় সেইকাৰণে আমি সদায় চেষ্টা কৰোঁ যে আমাৰ যিখিনি ৰাইজে ইমান আশা কৰি আমাক ভোট দিছে তেওঁলোকৰ একো দিব নোৱাৰে আমি পৰামৰ্শ এটা দিব পাৰোঁ আজি সৰু কিছুমান সাধাৰণ বেমাৰ হয় তেওঁলোকে আমি এপইণ্টমেণ্ট দিয়া কিবা কৰা কাৰোবাৰ ট্ৰেন্সফৰ্মাৰ লাগে কাৰোবাৰ তেনেকুৱা ধৰণৰ কিবা অলপ সুবিধা লাগে কিছুমানৰ ক'ৰবাত ট্ৰেঞ্চফাৰ লাগে এই ধৰণৰ কামবিলাকৰ কাৰণে তেওঁলোকে ওচৰতে ঢুকি পায় যে বেলেগ এম পিবিলাক নেছে বোলে আমি চাওক আমি জিকাৰ পিছত আজিলৈকে আমি দিল্লী চেটেল হোৱা নাই আমি দিছপুৰ ছেটেল হোৱা নাই আমি নিজৰ জেগাতে আছোঁ আজিও আমাৰ সেনেকৈ ঘৰবাৰী নাই আমি দিল্লীতো কৰা নাই কটকাতে লগ পাইছোঁ নিজকে লগ পাইছোঁ সেইকাৰণে কৈছোঁ যে আমি আমি হিচাপে কাৰণ আমি সংগ্ৰামী মানুহ আমি তেনেকুৱা মানুহ

যে কমচে কম নৱসেনাৰ মুখত হাঁহি নাথাকিব দুখ কৰি মলি নিকি এটা ওলাই আছে সেইকাৰণে কৈছো যে আমি আমি চাওক ৰাইজে যিখিনি প্ৰসাদ দিয়ে আমাক আজি চাব কোনো এম পি কোনো এম এল এ ৰাইজৰ লগত খোৱা দোৱা নকৰে আমি পঞ্চাছ বাৰ ৰাইজৰ লগত বহি চাহ খাইছো ৰাইজে যি তাকে খাইছোঁ আমি কৈছো অলপ বেমাৰ আজাৰ হ'ব পাৰে কিন্তু ৰাইজে ইমান মৰম আদাৰত চাগে খাব লাগে ৰাইজে কয় প্ৰসাদ বুলি খাওক হয় আমাৰ অলপ চুগাৰ লেভেল বা বি পি লেভেল অলপ হেৰি হৈছিল যদিও তথাপি কণ্ট্ৰলত আছে ঠিক তেনেকৈ এই দুখত ময়ো যদি হাঁহি কান্দি কামাণ্ডাৰ যদি কি কয় দুখত ভাগি থাকে হেৰি কৰি থাকে ঠিক আছে কাৰণ আপুনি একো দিনত ৰাইজকো হাঁহি এটা দিব পাৰে তেওঁও বহুত সমস্যা তেওঁ দুখত থাকে আপোনাৰ হাঁহিটো দেখিলে তেওঁতো কমচাই অলপ ভাল পাব কাৰণ আজিৰ দিনত গোটেই সমস্যাবোৰ হ'ল কিবা নহয় কিবা সমস্যা ৰাজনৈতিক নহয় পাৰিবাৰিক বহুত থাকে গতিকে সেইকাৰণে কৈছোঁ আমি আপোনালোকে শুনিব যে আমি এবাৰ ছুইচাইড কৰাৰ কাৰণে আমি বিষ খাইছিলোঁ হাতী মৰা বিষ তেতিয়া নবহেনা নমৰিলে আমি চাৰেণ্ডাৰ নকৰো আমি নকৰো আমাৰ চচৰ চুৰি আনি দিছিলে সংগ্ৰাম আমি চাৰেণ্ডাৰ নকৰো আমি আৰ্মি পুলিচ হাতত ধৰা নিদিওঁ হয় নহয় আপোনালোকে দেখিছে যে যেতিয়া ভূটানৰ মিচিং হৈছিলে আমাৰ হেৰি আছিলে কি কয় অশান্ত বাগফুকন মই তেওঁক কৈছিলো যে আপুনি যদি ইয়াত থাকে আজি ধৰা দিয়ে আপোনাক সংগ্ৰামৰ কাৰণে আপোনাক যিয়ে নাৰাখে তেতিয়া তেওঁ কৈছিল যে হীৰা কি কৰিম আজি এটাই অৱস্থা আমি নিচিনা মানুহখিনি আমি মৰাৰ কাৰণে শৰ্ণীয়া বুলি ক'লে ভাল পায় নে হীৰা শৰণীয়া বুলি ক'লে ভাল পায় চাওক নৱ কুমাৰ শৰ্ণীয়া হিচাপে এটা পৰিচয় হয়তো এম পি হিচাপে হৈছে কিন্তু হীৰা সৰণীয়া যিটো সংগ্ৰামী সত্য সংগ্ৰামী পৰিচয় আমি আজি তেনেকৈ আছো আজিও আছো সেইকাৰণে আমাৰ ৰাইজে যিহেতু সংগ্ৰামী সত্তা এটা হীৰা তেওঁলোকে হীৰা ভাল পায় আৰু সেইটো তেওঁলোকৰ নিজৰ নিচিনা হৈছে বিশেষকৈ চাওক এই যিসকল এতিয়া উঠি অহা চামটো আপুনি যদি বেকগ্ৰাউণ্ডটো চাই তেওঁলোকৰ কোনোবা খুৰাক তেওঁলোকৰ পৰিয়ালৰ এজন নিহত বাছে আৰু যিখিনি ল'ৰা আলফাত আছিলে মোৰ আণ্ডাৰত আছিলে বেটেলিয়ন বা মোৰ মণ্ডলৰ আছিলে সেইখিনি মোৰ পৰিয়ালতকৈ আপোন আছিল তেওঁলোকে ভালকৈ জানে তেওঁলোকে যেতিয়া ঘৰত আহে আমাক বুঢ়া বুলি কৈছিল তেতিয়া সকলোৱে জানে যে আমি মানুহজন কেনেকুৱা আমি ল'ৰাখিনি নিজৰ ল'ৰাৰ নিচিনা ৰাখিছিলোঁ আপোনালোকে চাওক জংঘলত আমি যেতিয়া এক কাপ চাউল খাইছিলোঁ মই আধা কাপ চাউল মানে ভাতটো খোৱা আধা কাপ চাউল ল'ৰাবিলাক বিলাই দিছিলোঁ গতিকে তেওঁলোকে লাইফত তেনেকুৱা কোনো কামাণ্ডাৰ তেনেকুৱা মানুহ বিচাৰি নাপায় গতিকে সেই হিচাপে তেওঁলোকে গোটেই ঘৰত কথাবিলাক কৈছিল সেই যিবিলাক কাহিনী আজিও এই ভতিজাবিলাকে শুনে জানে গতিকে সেইকাৰণে তেওঁলোকৰ নিজৰ এজন বুলি ভাবি আমাক সমানেই বিশ্বাস কৰি তেওঁলোকৰ খুড়াক বা তেওঁলোকৰ দেউতাকৰ মানে হেৰিজনৰ নিচিনা ডাঙৰজনৰ নিচিনা গতিকে সেইকাৰণে মই ভাবোঁ আমাৰ যিখিনি এই ধৰণৰ জনপ্ৰিয়তা বা এইখিনি কথা হয়তো তেনেকুৱা কাৰণতে হৈছে কাৰণ ময়ো এজন মানুহে মই ভগৱান নহয় কিন্তু মই যিমান দূৰ ৰাইজৰ যিখিনি দোষ সেইখিনি এড্ৰেছ কৰিব চাইছোঁ আৰু আমি অকল এটা অৰব অৰাবৰৰ নহ'লে বড়ো মানুহখিনিও আমি কেনেকৈ আজি মিলাব পাৰোঁ কাৰণ তেওঁলোকৰ কথাটো হ'ল চবৰ কাৰণে ভাগটো আনিব তেওঁলোকে অকলে খাব আমাৰ ঘৰত চবৰ কাৰণে আনাইছে চবকে ভাগাই দিয়া অলপ যি পাৰা আমাৰ ঘৰত পলিচিয়েটো এতিয়া সেইকাৰণে হয়তো তেওঁলোকে এনেধৰণে ভাল পায় শেষত মই সুধিম নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন আছে গতিকে এই মুহূৰ্তত আপুনিতো ব্যস্ত হৈ পৰিছে প্ৰতিগৰাকী নেতাৰ দৰে আপুনি ব্যস্ত দিনে নিশাই আপুনি ব্যস্ত ৰাইজৰ মাজত গৈছে ৰাইজৰ মাজত যদিও বা যাবলগীয়া আপোনাৰ নাই তথাপিও আপুনি বিনিতা ডেকাৰ বাবে আপুনি ৰাইজৰ মাজত গৈছে এতিয়া কথাটো হ'ল বিনীতা ডেকা আপুনি কিমান কি ভাবে কিমানমান ভোটত বিনীতা ডেকা জয়লাভ কৰিব বুলি ভাবিছোঁ ছাৰ নৱসেনা হ'লেতো দুই লাখ হ'লেহেঁতেন কিন্তু বিনীতা ডেকা ডেৰ লাখ মাজনো কমত নহয় আৰু মই আমাৰ কৰ্মীসকলক কোনোবা আমাৰ জড়িত নহয় আমাৰ ল'ৰাবিলাকে কৰ্মীবিলাকে ফিল্ডত গৈ এবাৰ ৰাতি ফোন কৰি কান্দে বোলে ছাৰ কি হ'ল তেওঁলোকে ভাবিছিল যে সি বাৰ নবহেনে যদি হয় কোনো কাৰণে এটা কণ্টেষ্টৰ দৰকাৰ নাছিল গতিকে সেইকাৰণে দুখ কৰিছে যে আমি ইমানখিনি পৰিশ্ৰম বা ইমানখিনি চেণ্টিমেণ্ট থকাৰ পিছত আমি আপোনাক এম পি বনাব নোৱাৰোঁ মই তেওঁলোকক কৈছোঁ যে এইখিনি সময়ত দুখ বা শুই বহি থকা সময় নহয় এইখিনি সময় যুঁজাৰ সময় প্ৰথমে যুঁজখন জিকিম তাৰপিছত আমি আত্মসালোচনা আত্মগোষ্ঠন কৰিম তেতিয়া আমি কি কথা আছে পাতিম আৰু বেনিকা চয়নিকা আমি কৈছোঁ বৃন্দা ডেকাকো যে তুমি ৰাইজৰ কাৰণে যিখিনি আমি দায়িত্ব দিছোঁ সেইখিনি ভালকৈ কৰা ৰাইজৰ আশীৰ্বাদ পাব জিকি যাব আৰু আমি নিশ্চিত যে বিনিতা ডেকাক আমি ভালকৈ গাইড কৰিলে ৰাইজ যদি তেওঁক ছাদ দিয়ে নিশ্চিতভাৱে তেওঁ এজন ভাল এম পি হ'ব পাৰিব ধন্যবাদ জনাইছোঁ এইখন সময় দিয়াৰ বাবে আৰু এই মুহূৰ্তত যিহেতু হীৰা শৰণীয়া ঔৰফে নৱ কুমাৰ শৰণীয়া মোৰ সৈতে আছিল নৱ কুমাৰ শৰণীয়াই মুকলিকৈ অন কেমেৰাত কেৱল মাত্ৰ নিউজ এইটিনৰ অন কেমেৰাত এই মুহূৰ্তত কিবা এটাও কথা কৈছে আৰু যদিওবা নৱ কুমাৰ শৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰত বিভিন্নজনক ক'ব বিচাৰে যে নৱ কুমাৰ শৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰ শেষ হ'ল বা ৰাজনৈতিক কেৰিয়াৰ স্থগিত হ'ল কিন্তু নহয় নৱ কুমাৰ শৰণীয়া পূৰ্বৰ দৰেই আছে পূৰ্বৰ দৰেই ৰাইজৰ মাজত আছে কোকৰাঝাৰ বাসীৰ মাজত আছে কিন্তু সময়ৰ সোঁতত হয়তো ক'ৰবাত নহয় ক'ৰবাত অকণমান উঠা নমা হৈছে কিন্তু যি কি নহওক কোকৰাঝাৰবাসীৰ মাজত তেওঁ কোৱাৰ দৰে হয়তো নৱকুমাৰ শৰ্মীয়া প্ৰতিগৰাকী লোকৰ অন্তৰত আছে অন্তৰাত্মাত আছে এতিয়া কথাটো হ'ল নিৰ্বাচনৰ সময় মাজত মাত্ৰ কেইটামান দিন তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে গতিকে এই সময়ছোৱাত বিভিন্নজনে বিভিন্ন কথা ক'ব কিন্তু লক্ষণীয় হ'ব সেই দিনটোলৈ যিটো দিনত নিৰ্বাচনৰ ফলাফল ওলাব সেইটো দিনত কোনে বিজয়ে হাঁহি মাৰিব সেইটো কিন্তু লক্ষণীয় হ'ব কাৰণ এই মুহূৰ্তত যদি কওঁ বি পি এফৰ এগৰাকী প্ৰাৰ্থী আছে জি এছ পিৰ আছে আৰু সমান্তলভাৱে বিজেপি অগপ মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে গতিকে এই আটাইকেইগৰাকী প্ৰাৰ্থীৰ মাজত কোনগৰাকী বেছি শক্তিশালী সেয়া কিন্তু ৰাইজে ৰাইজে নিৰ্ণয় কৰিব গতিকে আমি সেই দিনটোলৈ অপেক্ষা কৰিব লাগিব আৰু এই মুহূৰ্তত নৱ কুমাৰ শৰণে মুকলিকৈ ইতিমধ্যে কেইবাটাও বিষয়ৰ ওপৰত কেইবাটাও প্ৰসংগৰ ওপৰত তেওঁ মতামত আগবঢ়াইছে গতিকে পুনৰবাৰ আমি আপোনাক ধন্যবাদ জনাইছোঁ আৰু লগতে এই মুহূৰ্তত আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পুনৰবাৰ অনুৰোধ জনাইছোঁ চাই থাকিব নিউজ এট্টিন অসম নৰ্থ ইষ্ট আৰু নিউজ এট্টিন অসম নৰ্থ ইষ্টৰ প্ৰতিটো সুস্থ বাতাবৰণৰ খবৰৰ বাবে আপুনি চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট আৰু নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ জৰিয়তে এই মুহূৰ্তত আমি আগবঢ়ালোঁ নৱ কুমাৰ শৰণীয়াৰ মনৰ কিছু কথা তেওঁ কি ভাবে এইবাৰ ৰাজনৈতিক কেৰিয়াৰত তেওঁ কি হ'ব বুলি ভাবে এইবাৰ উঠা নমাৰ আজি বিভিন্নজনে কৈছে উত্থান পতন হৈছে বা উঠা নমা হৈছে কিন্তু প্ৰকৃততে ৰাইজে এইবাৰ কি নিৰ্ণয় কৰিব নৱ কুমাৰ শৰণীয়া কিমান ভাল পায় নৱ কুমাৰ শৰণীয়াক কিমান ভোটত জয়লাভ কৰোৱাব এইবাৰ কোকৰাঝাৰবাসীয়ে সেয়া কিন্তু সময়ত দেখিবলৈ পোৱা যাব বা সময়ত আপুনি দেখিব মই দেখিম